Hello and welcome back to the another video. Namaskar, swagatam janaisu apnalok sokoluke iztech technical loi ajo apnalokor karone khubei guruttopurno tota important eta video loi aisu. So video tu apnalok koto skip nokorako hekholoke sai thakibo. Ajir ei video tu apnalokor karone khubei guruttopurno tota important video hobo. Bondhu bondhu sokol ajir ei video tu bandhan aru microfinance opora rilo mohila sokolor karone eta dangor khobor eta big breaking eta khu khobor telukor karone loi aisu. To bondhu bondhu sokol iyat apnalokke dekhibole paise bandhan bankor rinere sapolompitar bad mukolaise বহু জনে ইয়াত আপোনালোকে স্পষ্ট হিচাপত দেখিবলৈ পাইছে বন্ধন বেংকৰ ঋণেৰে স্বাৱলম্বিতাৰ বাট মুকলাইছে এতিয়া বহু লোকে ইয়াত আপোনালোকে তলত দেখিবলৈ পাইছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে মাইক্ৰোফাইনেন্সৰ ঋণ লৈ সংস্থাপনৰ বাট মুকলাইছে বহু লোকে এতিয়া বহু লোকে মাইক্ৰোফাইনেন্সৰ পৰা ঋণ লৈ বন্ধন বেংকৰ পৰা তেওঁলোকে ঋণ লৈ তেওঁলোকে সংস্থাপনৰ বাট মুকলাইছে তো বন্ধু বন্ধুসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে এজন লোকেতো কেনেকৈ ব্যৱসায় আৰম্ভ কৰিছে বন্ধন বেংকৰ পৰা ঋণ লৈ মাইক্ৰোফাইনেন্সৰ পৰা ঋণ লৈ তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে স্বাৱলম্বিতাৰ পথ দেখুৱাইছে বন্ধন বেংকে তো আপোনালোকে স্পষ্ট হিচাপত গম পাইছে স্বাৱলম্বিতাৰ এতিয়া পথ দেখুৱাইছে বন্ধন বেংকে কেনেকৈ আপুনি স্বাৱলম্বী হ'ব পাৰে এটা ব্যৱসায় আৰম্ভ কৰি সেই পথ এতিয়া বন্ধন বেংকে মানুহক দেখুৱাইছে বন্ধন বেংকৰ ঋণেৰে সংস্থাপনৰ বাট মুকলাইছে এতিয়া বহুজনে ইয়াত আপোনালোকে দেখিবলৈ পাইছে বন্ধন বেংকৰ পৰা ঋণ লৈ এতিয়া সংস্থাপনৰ বাট মুকলাইছে বহুজনে তো বন্ধু বান্ধৱীসকল ইয়াত আপোনালোকে স্পষ্ট হিচাপত দেখিবলৈ পাইছে বহু লোকে তেওঁলোকে বন্ধন বেংকৰ পৰা ঋণ লৈ বিভিন্নজনে তেওঁলোকে বন্ধন বেংকৰ পৰা ঋণ লৈ বিভিন্ন ধৰণৰ ব্যৱসায় আৰম্ভ কৰিছে ইয়াত আপোনালোকে স্পষ্ট হিচাপত দেখিবলৈ পাইছে তো বন্ধু বান্ধৱীসকল আপোনালোকেও বন্ধন বেংকৰ পৰা ঋণ লৈ আপোনালোকে বিভিন্ন ধৰণৰ ব্যৱসায় আপোনালোকে আৰম্ভ কৰিব পাৰিব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে আইজে টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল আজিলৈ আহিছোঁ নমস্কাৰ জয় আই অসম বাই বাই টেক কেয়াৰ গাইজ